বিফলতাৰ নতুন সূত্ৰ কংগ্ৰেছৰ দল ব্যৰ্থ কিন্তু নেতা সফল সফল সোনিয়া গান্ধী সফল ৰাহুল প্ৰিয়ংকা এয়া আছিল দেওবাৰে অনুষ্ঠিত হোৱা বহু প্ৰত্যাশিত কংগ্ৰেছ ৱৰ্কিং কমিটিৰ বৈঠকৰ সিদ্ধান্ত ধাৰাবাহিক পৰাজয়ৰ পাছতো গান্ধী পৰিয়ালৰ আনুগত্যত গদগদ কংগ্ৰেছ নেতাই মিলিলে প্ৰশংসাৰ পঞ্চমুখ দলৰ বিপৰ্যয় অতি চিন্তাজনক কিন্তু সোনিয়া গান্ধীৰ ওপৰত আমাৰ আস্থা আছে দলৰ নেতৃত্ব তেওঁৰ হাততেই থাকিব পাঁচ ৰাজ্যৰ কে বিধানসভা চুনাৱ পৰিণাম ভাৰতীয় ৰাষ্ট্ৰীয় কংগ্ৰেছ কে লিয়ে গম্ভীৰ চিন্তন কা বিষয় হে কংগ্ৰেছ কাৰ্যসমিতি নে সৰ্বসন্মতি সে শ্ৰীমতী সোনিয়া গান্ধী জী কে নেতৃত্ব মে আপনে বিশ্বাস কি পুনে পুষ্টি কি और कांग्रेस अध्यक्ष से अनुरोध किया कि वे आगे बढ़ पार्टी का नेतृत्व और मजबूती से करें गांधी परियालर प्रति एई असला फकटिए जेन खुबर्ण सुजोग दिले बीजेपी सीडब्ल्यूसीर सिद्धांतक लई कांग्रेसक परामर्श बीजेपीर मंत्री और विधायकर कांग्रेसर कथा भाविले भात खाय थाकुतेउ मन बेया लागे प्रशांत फुकनर বরফৰ দৰে গলি গলি পানী হৈ গৈছে কংগ্ৰেছ মাজে মাজে ভাত খাই থাকোঁতে মোৰো মনত দুখ লাগে যে ১৭০ বছৰ দল এটা আজি নিঃশেষ হৈ যাব লৈছে আজি বিৰোধী নাই কথা কোৱা মানুহ এটা নাই আমাৰো ভাল লগা নাই 35 ডিগ্ৰী চেণ্টিগ্ৰেডত এডোখৰ বৰফ থৈ দিলে যেনেকৈ গলিবলৈ আৰম্ভ কৰিছে আজি কংগ্ৰেছৰ অৱস্থা সেইটো সুযোগ পাই পুনৰ প্ৰাক্তন সৰ্বময় কৰ্তাক এজাউৰি দিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই পৰিয়াল কেন্দ্ৰিক দল এটাই কিদৰে চলাব গণতান্ত্ৰিক দেশ প্ৰশ্ন পীয়ুষৰ দলটোতেই গণতন্ত্ৰ নাই দলটোতেই গণতন্ত্ৰ নাই গতিকে গণতন্ত্ৰ পৃথিৱীৰ বৃহৎ গণতন্ত্ৰক কেনেকৈ চলাব বিয়ণ্ড গান্ধীজ ভাবিব নোৱাৰে গতিকে তেখেতলোকৰ বিপৰ্যয়ৰ যিটো মূল কথা জানিও নুবুজাৰ ভাও দৰে তাৰ পৰাতো দলটোৰ কিবা উন্নতি হ'ব বুলি আমি নাভাবোঁ বহি নাথাকিল মন্ত্ৰী ৰঞ্জিত দাস বিধায়ক পদ্ম হাজৰিকা পৰিয়াল কেন্দ্ৰিক দলৰ সংগ এৰিছে দেশৰ জনতাই মন্তব্য ৰঞ্জিত দাসৰ পদ্ম হাজৰিকাই ক'লে কংগ্ৰেছ এতিয়া অপ্ৰাসংগিক এইবোৰ পৰিয়াল কেন্দ্ৰিক দল ভাৰতীয় জনতা পাৰ্টি হৈছে সমূহীয়া এটা দল সকলোকে লৈ পেলাই সিদ্ধান্ত গ্ৰহণ কৰে কাৰণে আজি ভাৰতবৰ্ষত আজি 20 কোটি আজি সদস্য বা অসমত আজি 45 লাখ সদস্য আছে কংগ্ৰেছৰ বিষয়টো এতিয়া আলোচনাৰ মানে প্ৰাসংগিকতা নোহোৱা হৈ গৈ আছে গতিকে আলোচনা কৰাৰ প্ৰয়োজন নাই বুলিহে মোৰ ব্যক্তিগত অনুভৱ হৈছে দেখোন আপোনালোকে সকলোৱে জানে তেওঁলোকৰ মাজৰ পৰাই কৈ আছে কংগ্ৰেছ দলৰ মাজৰ পৰাই কৈ আছে যে কংগ্ৰেছ দলটো হ'ল ফেমিলি তান্ত্ৰিক আৰু আমি হ'লোঁ ফেমিলিয়াৰ এই গান্ধী পৰিয়ালক তোষামোদ কৰাই হ'ল কংগ্ৰেছৰ নীতি হৈ পৰিছে তাত বাহিৰে একো নাই মিত্ৰবাহিনীৰ বৰ্ধিত সাহসৰ প্ৰতীক হৈ এইবাৰ আৰু এখোজ আগবাঢ়ি আহিল অগপ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা ক'লে এই অৱস্থাই শেষ নহয় অধিক শোচনীয় হ'ব কংগ্ৰেছৰ অৱস্থা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ওপৰত ভাৰতৰ জনগণৰ যিটো আস্থা বিশ্বাস এই আস্থা বিশ্বাসেই নিশ্চয় কংগ্ৰেছৰ যিটো অৱস্থা সেই অৱস্থাটো লাহে লাহে আৰু শোচনীয় অৱস্থালৈ পৰিৱৰ্তিত হ'ব এই সন্মিলিত আক্ৰমণৰ সময়তে বিৰোধী দলপতি দেৱব্ৰত শইকীয়ায়ো দেখুৱালে গান্ধী পৰিয়ালৰ ওপৰত আস্থা ক'লে সোনিয়া গান্ধীৰ নেতৃত্বত কংগ্ৰেছ আগবাঢ়িব আৰু দলৰ কিছু সাংগঠনিক নিৰ্বাচন হ'বলগীয়া হৈ আছে সেইখিনিৰ কাৰণে আমি এতিয়া লাগি আছোঁ এয়াই দেশৰ ৰাজনীতি কেতিয়াবা দুখন লোকসভাৰ আসনেৰে অস্তিত্বৰ যুঁজত নমা বিজেপি আৰু আজি সকলো হেৰুৱায়ো গান্ধী পৰিয়ালৰ অনুগত হৈ থকা কংগ্ৰেছ গান্ধী নেহৰুৰ স্মৃতি বিজড়িত বৰ্তমানৰ কংগ্ৰেছ যেন আধুনিক গণতন্ত্ৰৰ নুবুজা সাঁথৰ ব্যুরো রিপোর্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত